ইনভেষ্টিগেশ্যন হোৱাত কোনো আপত্তি নাই, কিন্তু এম পি ফান যিকোনো এম পি, অকল অজিত ভূঞা ডাঙৰীয়া বুলি মই নকওঁ, যিকোনো অসমৰ সাংসদৰ বিৰুদ্ধে এনকোৱাৰি দিব পাৰে। কিন্তু যিটো ৰুল, ৰুলটো মই জানো, এম পিজনৰ বা এম এল এ এজনৰ কাম হৈছে কোনটো ক্ষেত্ৰত কোনখন আঁচনি ল'ব বা কোনটো অনুষ্ঠানৰ কাৰণে কিমান পইচা দিব সেইটো সিদ্ধান্ত লোৱা। ইমপ্লিমেণ্টিং পাৱাৰটো এম পি এম এল এক দিয়া নাই। কামটো যদি ধৰি লওক কোনোবা এটা অনুষ্ঠানৰ কাৰণে যদি এগৰাকী সাংসদ বা বিধায়কে পুঁজি আবণ্টন দিয়ে, তেতিয়াহ'লে সেই পুঁজিটো ৰিলিজ কৰাৰ দায়িত্বটো বিষয়াসকলৰ থাকে। সেই পুঁজিটোৰ দ্বিতীয় ইনষ্টলমেণ্ট ৰিলিজ কৰাৰ দায়িত্ব বিষয়াসকলৰ থাকে। দ্বিতীয় ইনষ্টলমেণ্ট ৰিলিজ কৰাৰ আগত কাম হৈছে নে নাই চোৱা, মনিটৰিং কৰাৰ দায়িত্ব বিষয়াসকলৰ থাকে। এজ পাৰ দ্য ৰুল ফ্ৰেম বাই দ্য গভৰ্ণমেণ্ট ৰিগাৰ্ডিং এম পি এল এ ডি এণ্ড এম এল এল এ ডি। সেইকাৰণে এম পি এম এল এল এ ডিত যদি কিবা অনিয়ম হয় তাৰ কাৰণে বিষয়া দায়বদ্ধ হ'ব। যদি কোনোবা এম পি এম এল এ কাম নকৰাকৈ বিল দিবৰ কাৰণে কিবা হেঁচা দিয়াৰ প্ৰমাণ থাকে যে কাম হোৱা নাই কিন্তু বিল ক্লিয়াৰ কৰিবৰ কাৰণে কোনোবা বিধায়ক বা সাংসদে কৈছে, তেতিয়াহ'লে সেই সাংসদ বিধায়ক, কিন্তু অজিত ভূঞা ডাঙৰীয়া অপৰাধ সেইটো নহয়। অজিত ভূঞা ডাঙৰীয়াৰ অপৰাধ হৈছে যে চৰকাৰৰ কুকৃতিবিলাক, চৰকাৰৰ বেয়া কামবিলাক উদঙাই দিবৰ কাৰণে তেখেতে দুঃসাহস কৰিছে। গতিকে চৰকাৰৰ বিৰুদ্ধে মুখ নুখুলি পেলাই যদি কালিলৈ যদি অজিত ভূঞা ডাঙৰীয়া চৰকাৰ প্ৰশংসা কৰা আৰম্ভ কৰে, তেতিয়াহ'লে ৱাশ্বিং পাউডাৰ নিৰ্মা অজিত ভূঞা ডাঙৰীয়াও পাই যাব। ইনভেষ্টিগেশ্যন হোৱাত কোনো আপত্তি নাই, কিন্তু এম পি ফাণ্ড, যিকোনো এম পি, অকল অজিত ভূঞা ডাঙৰীয়া বুলি মই নকওঁ, যিকোনো অসমৰ সাংসদৰ বিৰুদ্ধে এনকোৱাৰি দিব পাৰে। কিন্তু যিটো ৰুল, ৰুলটো মই জানো, এম পিজনৰ বা এম এল এ এজনৰ কাম হৈছে কোনটো ক্ষেত্ৰত কোনখন আঁচনি ল'ব বা কোনটো অনুষ্ঠানৰ কাৰণে কিমান পইচা দিব সেইটো সিদ্ধান্ত লোৱা। ইমপ্লিমেণ্টিং পাৱাৰটো এম পি এম এল এক দিয়া নাই। কামটো যদি ধৰি লওক কোনোবা এটা অনুষ্ঠানৰ কাৰণে যদি এগৰাকী সাংসদ বা বিধায়কে পুঁজি আবণ্টন দিয়ে, তেতিয়াহ'লে সেই পুঁজিটো ৰিলিজ কৰাৰ দায়িত্বটো বিষয়াসকলৰ থাকে। সেই পুঁজিটোৰ দ্বিতীয় ইনষ্টলমেণ্ট ৰিলিজ কৰাৰ দায়িত্ব বিষয়াসকলৰ থাকে। দ্বিতীয় ইনষ্টলমেণ্ট ৰিলিজ কৰাৰ আগত কাম হৈছে নে নাই চোৱা, মনিটৰিং কৰাৰ দায়িত্ব বিষয়াসকলৰ থাকে। এজ পাৰ দ্য ৰুল ফ্ৰেম বাই দ্য গভৰ্ণমেণ্ট ৰিগাৰ্ডিং এম পি এল এ ডি এণ্ড এম এল এল এ ডি। সেইকাৰণে এম পি এম এল এ এল এ ডিত যদি কিবা অনিয়ম হয় তাৰ কাৰণে বিষয়া দায়বদ্ধ হ'ব। যদি কোনোবা এম পি এম এল এ কাম নকৰাকৈ বিল দিবৰ কাৰণে কিবা হেঁচা দিয়াৰ প্ৰমাণ থাকে যে কাম হোৱা নাই কিন্তু বিল ক্লিয়াৰ কৰিবৰ কাৰণে কোনোবা বিধায়ক বা সাংসদে কৈছে, তেতিয়াহ'লে সেই সাংসদ বিধায়ক, কিন্তু অজিত ভূঞা ডাঙৰীয়াৰ অপৰাধ সেইটো নহয়। অজিত ভূঞা ডাঙৰীয়াৰ অপৰাধ হৈছে যে চৰকাৰৰ কুকৃতিবিলাক, চৰকাৰৰ বেয়া কামবিলাক উদঙাই দিবৰ কাৰণে তেখেতে দুঃসাহস কৰিছে। গতিকে চৰকাৰৰ বিৰুদ্ধে মুখ নুখুলি পেলাই যদি কালিলৈ যদি অজিত ভূঞা ডাঙৰীয়াৰ চৰকাৰ প্ৰশংসা কৰা আৰম্ভ কৰে, তেতিয়াহ'লে ৱাশ্বিং পাউডাৰ নিৰ্মা অজিত ভূঞা ডাঙৰীয়াও পাই যাব।